খুরে খুরে গরজে সুন্দর হৃদয় আখাবুরে ধুখেলে অজুহাতে পাখি মেলে এতিয়া বেদক খং নকৰিব এটলিষ্ট এই মুহূৰ্তত তুমি এবোৰ কি কৈ আছা মই তাক খং কিয় কৰিম আই মিন ইয়েছ অভিমানত তাক মই ইমানখিনি সুধিম যে গোটেই দিনটো সি ক'ত আছিলে তাৰ ফোনটো কিয় বন্ধ এইজনীৰ চাগে অকণমান ছুপাৰমেন ফবিয়া আছে কথা নাই বতৰ নাই লোকৰ কথাৰ মাজত সোমাব আৰু ছুপাৰমেনগিৰি দেখাই থাকিব অৰুন্ধতীক তই মামুলি জিনিছ বুলি ভাবিছ কেৰাটে ব্লেক বেল হয় এসপ্তাহো হোৱা নাই তো চাকৰিত সোমোৱা তাতে আকৌ ককাৰৰ অফিচত কিবা কাম কৰিব দিয়ে জানো তোক মুখ চাই লাভ নাই যিটো সঁচা সেইটোহে কৈছো বা এই মানুহজনীক যাবলৈ কচোন বৰ কিবা মানে কি পুলিচ কোন তাই মোৰ ঘৰত ৰাগ কুকুৰৰ পোৱালি হ'ল না বল আছে না শক্তি কি ভাবিছিলো কি হৈ গ'ল চব প্লেন প্ৰবাদ কি প্লেন মামা ইমান ৰাতিলৈ কামৰ টেনচন লৈ থাকিব নালাগে ইমান ষ্ট্ৰেছ লোৱাটো বেয়া অলপ নিজৰ স্বাস্থ্যৰ কথাও লক্ষ্য কৰিবা নাই নকৰিলে কেনেকৈ হ'ব এই আমিনগাঁও প্ৰজেক্টটো যে তাত তোমাৰ লোকেল মানুহে বৰ দিগদাৰ কৰি আছে নহয় সেয়ে আৰু অলপমান হ'ব এই বিষয়ে আমি কাইলৈ অফিচত কথা পাতিম এতিয়া যোৱা শুই থাকা দিয়া ভাল বাৰু গুণ্ডা লগাই বেদক হস্পিটেলাইজ কৰি তোৰ চিৰদিনৰ শত্ৰু কৰিব খুজিছিলোঁ তাক মই কিন্তু সেই ছোৱালীজনীয়ে মোৰ আশাত চেঁচাপানী ঢালিলে মই হাৰ নামানো ইমান সহজে অভিমান্য বৰুৱা বেদক তোৰ এগেইনষ্টত থিয় কৰাব নোৱাৰিলে নাই তোকতো পাৰিম তাৰ এগেইনষ্টত থিয় কৰাব তই নিজেই তাক দুদিনৰ পিছত লাঠ মাৰি ঘৰৰ পৰা উলিয়াই দিবি তাৰ ব্যৱস্থা মই কৰি আছোঁ কি হ'ল আইজনী ৰাতি ভালকৈ টোপনি হোৱা নাই নেকি জানো ককা ইমান টোপনি ধৰিছে টোপনি ভগাই নাই মোৰ হয় নেকি তেনেহ'লে এটা কাম কৰা তুমি খাই বৈ দুঘণ্টামান শুই দিবা আৰু অফিচলৈ দেৰিকৈ আহিলে হ'ব অ'কে নালাগে ককা মই তোমাৰ লগতে যাম নহ'লে আকৌ কিছুমান মানুহ আছে নহয় মই অফিচত গৈ কাম নকৰোঁ এলে হোৱা এইবিলাক কথা ভাবে নহয় তেনেকৈ কোনে ভাবে হিটলাৰে হিটলাৰ তাই মোৰ কথাকে কৈছে দেউতা ইহঁত বাপেক জীয়েক দুটাই মোক
হিটলার বুলিয়ে কয়। রঞ্জনেও কেতিয়াবা কেতিয়াবা পাহৰিয়ে যাওঁ যে রঞ্জন আমার মাজত নাই। তথাপিও হব হব, তোমালোকে হাত মিলাই মোক জ্বলাব নালাগে। দেউতার শরীরটো আমি নেদেখিব পাৰো, কিন্তু দেউতা আমার ওচৰে পাজৰে আছে। ন দেউতা, চোৱা দেউতায়ো অঁ বুলি কৈছে। পাগলি কৰবাৰ আহ। বাইদেউ, প্রতিটো সৰু বৰ কথা মনক নজনায় ভাল নেকি? বেচেৰা তো ইনেই ইমান টেনশ্যনত থাকে। এই বেডৰ টেষ্টকেইটা কৰাবলে ময়ে লৈ গৈ কৰাই আনিব পাৰিম। কলৈ যোৱাৰ কথা কৈ আছা মামা? হস্পিটেললে, মানে বেডৰ টেষ্টকেইটা কৰি আনিব নালাগিব জানো? না, নালাগে মামা, টেস্ট কেটা এতিয়া করাব নালাগে। কি কিয় মন? মই সেকেন্ড এটা অপিনিয়ন লব বিচাৰিছো। মোৰ চিনাকি ডক্টৰ এজন আছে, আজি গধূলি বেদক তেখেতৰ ওচৰত লৈ যাম। এইবোৰ সৰু সুৰা কামত তই যাব নালাগে, নাম ঠিকনাটো দিবি, ময়ে লৈ যাম, হয়নে? মামা, মোৰ ভাইটি, মোৰ ভণ্টি, মোৰ মা, মোৰ ফেমিলিৰ লগত জড়িত থকা সকলো কথা মোৰ বাবে সৰু নহয়। ফেমিলি মোৰ কাৰণে সদায় আগত, বাকী কামবোৰ পিছত। ঠিকেই, বেড, রিল্যাক্স। আপোনালোকৰ নাতিনী অরুন্ধতী কি বুলি ধন্যবাদ জনাম ভাষাই বিচাৰি পোৱা নাই। অনুকৃতি ঘৰত নাই নেকি? আছে আছে, ৰ'ব, মই মাতি দিছো। তোমালোকে কিন্তু একেবাৰে তাইক নষ্ট কৰি পেলাইছা মা। তাই টোপনি ধৰিছে বুলি ক'লেই যেনিবা তোমাৰ উহ। তই অকণমান মনে মনে থাকচোন, তোৰ লাজ লগা নাই? আয় দেহি, তাইনো তোৰ তুলনাত কি মৰম আদৰ পাইছে কচোন। বাপেৰে তোক কম নষ্ট কৰিছিল নেকি? আহিব আহিছ, তাই তোৰহে ছোৱালী। কিয় মনত নাই তোক যে ব্ৰাছত টুথপেষ্ট লগাই বিছনাত ব্ৰাছ কৰি দিছিলো সেই কলেজলৈ যোৱা দিনটোলৈকে? মই সাক্ষী আছো, যোৱা যোন তোমাৰ যদি টোপনি ধৰিছে তেতিয়াহ'লে তুমি হোৱাগৈ। কৰা যিমান পাৰা সিমানে তাইক নষ্ট কৰা। হ'ব গীতু, এতিয়া তই ইয়াত বকি থাকিলে তোৰ চেকাবলৈ দেৰি হ'ব, যা।
वाओ, किसु साहसी छा तो जानवे के मोर गार्लफ्रेंड नासिले आरो केतिया हबो नवारे ए प्रेम श्रेम एबुर मोर बाबे एकु नहय बट जस्ट ए वेस्ट अफ टाइम साउसुन तू याते थाको मो याते थाकु तू सबी प्रेम हबो आरो ए लेला मजु टाइप कांड कारखानाबो कइ थिबि कि होल ब्रेकफास्टत रोमांटिक नोबेल खाइसिले नेकि আপোনালোকৰ নাতিনী অৰুন্ধতীক কি বুলি ধন্যবাদ জনাম ভাষাই বিচাৰি পোৱা নাই। অনুকৃতি ঘৰত নাই নেকি? আছে আছে। ৰ'ব মই মাতি দিছোঁ। পিছে মই আজি অনুকৃতিৰ কাৰণে অহা নাই। অরুন্ধতীর কারণেহে আহিছো। আপোনালোক খুব লাকি। যে এনেকুৱা এজনী সাহসী ছোৱালীক আপোনালোকৰ ঘৰৰ জীয়ৰী হিচাপে পাইছে। কালির ঘটনাটো আপোনালোকে গম পাইছেই চাগে। ঘটনা কি ঘটনা? আইডা কোন এই যে বৰমা, আপুনি যিটো ভাবিছে সেইটো নহয়। মই ৰাতিপুৱাই উঠো, আজি উঠিছো, ব্ৰেকফাষ্টো কৰিছো, কিন্তু ব্ৰেকফাষ্ট কৰি জিদালে টোপনি ধৰিলে। মই কেতিয়া হলো ক'বই নোৱাৰো। আপুনি পিছে তুমি মোক ইমান ষ্ট্ৰিক্ট হাহু বুলি ভাবি আছিলানে? বিয়াৰ পিছত আমাৰ ঘৰতো তুমি তেনেদৰেই থাকিবা যেনেদৰে তুমি এইখন ঘৰত থাকা। এইখন ঘৰত যেনেদৰে তুমি যি মন যায় তাকে কৰা, সেইখন ঘৰতো তুমি তেনেদৰেই কৰিবা। মোক কেৱল যৌতুকত এটা বস্তু লাগিব। যৌতুক? যৌতুক। লৰাৰ মাক যেতিয়া যৌতুকটো বিচাৰিবই লাগিব। আপোনালোকে মোক এনেদৰে চাই আছে যে
যৌতুকত মোক মৰমৰ বাহিৰে একো নালাগে। কেৱল মৰমখিনি অকৃত্ৰিম আৰু সীমাহীন হ'ব লাগিব। আমাৰ মাই ডেইলি চববোৰ খুব চায়। সেই যে শাহু বোৱাৰী ড্ৰামাবোৰ, তাৰ পৰা এনেকে ড্ৰামেটিক কথা ক'ব।